হ'ব পাৰোঁ দুখীয়া আমি কাৰো গোলাম নহয় আঠুকাঢ়ি অধিকাৰ খোজা আমাৰ নিয়ম নহয় এতিয়া বিজেপি পতকালৈ ঘূৰি ফুৰাকিটাকো কাইলৈ বাংলাদেশী আহি পিটিবহি মানুহে নিজকে হিন্দু বা নিজকে মুছলমান বুলি ভাবি থাকিব তেতিয়ালৈকে এখন সমাজৰ উন্নতি নহয় আৰু যেতিয়ালৈকে আদানী আম্বানীয়ে দেশ চলাব আদানী আম্বানীৰ হাতত গোটেই অৰ্থনীতি থাকিব তেতিয়াহ'লে সাধাৰণ মানুহৰ কেনেকৈ উন্নতি হ'ব যে হিন্দী লবিৰ কাৰণে আইন নাই কেৱল মাত্ৰ আমাৰ খিলঞ্জীয়া মানুহখিনিৰ কাৰণে আইন আছে এজন এম পিয়ে ইয়াত ভৰিটো ঠিক কৰাব নোৱাৰিলে সাধাৰণ মানুহৰ ইয়াত কি হ'ব এজন এম পি এনেকুৱা এখন হস্পিটেল বনাব নোৱাৰিলে যিখন হস্পিটেলত তেখেতৰ ভৰিটো ঠিক হয় আমাৰ ডিব্ৰুগড় লোকসভা সমষ্টিক লুৰিণজ্যোতি গগৈক ভোট দিবলৈ আহ্বান জনাইছোঁ কাৰ্বি আংলঙত কি অৱস্থা কাৰ্বি মানুহসকলক বিহাৰী মানুহে তাত মাৰিব লৈছে কৰিম আপুনি বিজেপি চৰকাৰৰ বিষয় লৈ কি ক'ব বিচাৰিব বিজেপিয়ে এতিয়ালৈকে একো কাম কৰাই নাই নেকি নে কৰিছে আৰু যদি কৰিছে ভাল কাম কি ক'ব আৰু বেয়া কাম কি ক'ব এতিয়া মাৰোৱাৰী সম্প্ৰদায়ৰ যিখিনি লোক তেওঁলোকে কিছু ক্ষেত্ৰত অকণমান বেয়া পায় কাৰণ হৈছে এয়াই যে তেওঁলোকে কয় আমি কি অসমীয়া নহয় নেকি তেওঁলোকে কয় যে আমি কি অসমৰ কাৰণে কৰা নাই নেকি তেওঁলোকে কয় আমি যেতিয়া চান্দা দিব লাগে তেতিয়া আমি ভাল আমি যেতিয়া কিবা এটা নিজে খুজিব যাওঁ তেতিয়া আমি বেয়া কি ক'ব সেই বিষয়ে আপুনি প্ৰথমতে আপোনাক নমস্কাৰ জ্ঞাপন কৰিলোঁ নমস্কাৰ আৰু আপোনালোকক সকলোকে লগতে আপোনাক মোৰ চেনেললৈ স্বাগতম জনাম ধন্যবাদ আজিৰ যি আমাৰ মূল বিষয় মূল বিষয়লৈ আমি কথা পাতিম তাৰ আগতে আমাৰ মাজত আজি বিশেষ এজন অতিথি আছে যিজন হৈছে সকলোৱে চিনিয়ে পায় আমাৰ মৰমৰ শৃংখল চলিহা দা শিৱসাগৰৰ সু সন্তান তেখেতে বৰ্তমানলৈকে যি জাতিৰ হৈ বহুখিনি কষ্ট কৰি বহু কেইবাৰ জেললৈও যাব লগা হৈছে ঠিক ঠিক তেনেদৰে তেখেতৰ পিতৃও যি একজন মহান ব্যক্তি আছিলে তেখেতৰ আজি এই অনুষ্ঠানতে সোঁৱৰিছোঁ তেখেতক আৰু আজি যি তেখেতৰ জন্মদিন নহয় জানো দেউতাৰ আজিৰ জন্মদিন হয় আজি জন্মদিন তেখেতৰ তেখেত আজি নাই কিন্তু তথাপিও তেখেতে জন্মদিন হিচাপে তেখেতৰ পুত্ৰই আজি কিছু কাৰ্যকলাপ কৰি গৈছে যি অকণমান জনাব নেকি আজি কি কৰিলে দেউতাৰ যি জন্মদিন হিচাপে আজি আমি বৃদ্ধাশ্ৰমত গ'লোঁ তাৰ এসাঁজ সুন্দৰকৈ ভাত দিলোঁ আজি দুপৰীয়া সাজটো আমাৰ ঘৰৰ ফালৰ পৰা দিয়া হৈছে দেউতাৰ বাবে হয় তাতে মানুহখিনিৰ লগত অলপ সময় কটালোঁ ভাল লাগিলে হয় আপোনালোকে ভিডিঅ'টো এদিন দেৰিকৈ চাইছে যি কাইলৈ কৰা আছিলে ভিডিঅ'টো আৰু এতিয়া যি মূল বিষয় মূল বিষয়টো হৈছে দুহেজাৰ চৌব্বিছ চনৰ ৰাজনৈতিক লৈ মেলি শৃংখল চলিহাদা তেখেত হৈছে প্ৰশাসনীয় সচিব বীৰ লাচিত হেনাৰ পুনৰবাৰ আপোনাক স্বাগতম জনালোঁ আৰু অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰথমতে যি আপুনি মোক ইমানখিনি সময় দিছে ইমান ব্যস্ততাৰ মাজতো মূল বিষয় যি আপোনাক ক'লোঁ যে ৰাজনৈতিক বিষয় লৈ আমি অলপ কথা পাতিম দুহেজাৰ চৌব্বিছ চনৰ এম পি ইলেকশ্যনৰ বিষয় লৈ বিষয়টো হৈছে এম পি ইলেকশ্যন কিন্তু প্ৰত্যেকবাৰৰ দৰে এইবাৰ অকণমান বেলেগ যি হৈছে কি কোন দল সেই দল হিচাপে মানুহে কথা পতা নাই এতিয়া দেখা গৈছে যে ব্যক্তিগত হিচাপে বেছিভাগ কথা পাতি আছে যি হৈছে এজন গৌৰৱ গগৈ যি সকলোৱে ভাল পাই আছে আৰু এজন হৈছে তপন কুমাৰ গগৈ তেখেতকো বহুতে ভাল পাই আছে এতিয়া আমি কথা পাতিম দুইজনৰ ব্যক্তিত্ব আপুনি কি ক'ব তেখেতলোকৰ দুজনৰ বিষয় লৈ ডেফিনেটলি গৌৰৱ গগৈ সংসদত বেছিকৈ মাত মাতিছে তেওঁ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ বিৰুদ্ধেও সংসদত মাত মাতিছে তাৰ বিপৰীতে তপন গগৈয়ে জাতি ধ্বংসী এখন আইনক সমৰ্থন কৰিছে তাক লৈ অসমৰ খিলঞ্জীয়া জনগণে বস্তুবিলাক চাই আছে আৰু কিছুমান কথা হৈছে কি আমিতো প্ৰকৃতাৰ্থত কংগ্ৰেছ বিজেপি আমি কাৰো পক্ষত নাই আমি জাতীয়তাবাদৰ পক্ষত আমি জাতীয়তাবাদ শক্তিশালী হোৱাটো বিচাৰোঁ কিন্তু এবাৰ যোৰহাট লোকসভা সমষ্টিৰ মানুহে যদি দল নাচায় প্ৰাৰ্থী চাই তেতিয়াহ'লে সম্ভৱ এবাৰ ৰিজাল্ট বেলেগ হ'ব বুলি আমি ভাবিছোঁ মানে আপুনি গৌৰৱ গগৈ তেখেতৰ কথা ক'ব বিচাৰে নিশ্চয়কৈ তপন গগৈতকৈ বেছি কোৱালিফাইড হয় সেইটো যিটো হয় আৰু সেইটো কথা মানিব লাগিব তপন গগৈতকৈ কোৱালিফাইড বেছি হয় সেইদিনা তেওঁ আহিছিলে আমাৰ বাসগৃহলৈ মই বিভিন্ন ধৰণৰ আমি কথা বতৰা পাতিছোঁ যি ব্যক্তিত্ব হিচাপে যি শৃংখল চলিহা দাই যি ক'লে তেখেতৰো মত যে গৌৰৱ গগৈ দাই বিষয় লৈ আৰু ইয়াৰ থ্ৰেদি মই প্ৰথমতে কৈ দিব বিচাৰোঁ এই যি আমাৰ বাৰ্তালাপ হৈছে ইয়াত কিন্তু আমি ক'ব বিচৰা নাই যে কাক আপোনালোকে ভোট দিব বা কাক আপোনালোকে ভোট নিদিব সেয়া আপোনালোকৰ ব্যক্তিত্বৰ কথা আপোনালোকে নিজে বিবেকেৰে ভোট দিব কাক আপোনালোকে দিব বিচাৰে কাক আপোনালোকে ভাল পায় কিন্তু ইয়াত আমি যিখিনি কথা পাতিম তাৰ মাজতে আপোনালোকে অনুভৱ কৰিব পাৰিব যে আচলতে কাক ভোট দিব লাগে সেয়াই আমাৰ মূল প্ৰয়াস এতিয়া আমি আহিম দল হিচাপে তে আপুনি দল হিচাপে বিজেপি দলক কি ক'ব বা কংগ্ৰেছ দলক কি ক'ব বা অন্য দলসমূহক আপুনি কি ক'ব বিচাৰে তে বিজেপি দল বৰ্তমান সময়ছোৱাত দেখা গৈছে বিজেপিয়ে অকল নিজক ভাল ভাল কৈ থাকে বা কংগ্ৰেছেও নিজকে অকল ভাল ভাল কৈ থাকে তে দুয়োটা বিষয়লৈ আপুনি অকণমান কি ক'ব বিচাৰে না চাওক আমি অতদিনে জাতীয় স্বাৰ্থসমূহ আমাৰ জাতীয় যিবোৰ দাবী সেই দাবীবোৰ কংগ্ৰেছ বিজেপি কোনো গুৰুত্ব সহকাৰে নলয় অৰ্থাৎ দিল্লীয়ে অসমক মাহীয়ে দৃষ্টিৰে চায় দিল্লীত এতিয়া বিজেপিৰ চৰকাৰ চলি আছে তাৰ আগতে কংগ্ৰেছৰ চৰকাৰ চলিছিলে প্ৰথম কথাটো হৈছে আমাৰ খিলঞ্জীয়া মানুহ অধিকাৰৰ ক্ষেত্ৰত তেওঁলোক নীৰৱ আৰু আমাক অধিকাৰ দিবলৈ তেওঁলোকে নিবিচাৰে সেয়েহে আমি আঞ্চলিকতাবাদ ৰাজনৈতিকভাৱে আঞ্চলিকতাবাদটো আমি শক্তিশালী হোৱাটো বিচাৰোঁ আৰু বৰ্তমান সময়ত আঞ্চলিকতাবাদৰ এটা ডাঙৰ ভেকুৱাম সৃষ্টি হৈছে যিহেতু অসম গণ পৰিষদ দলে বিজেপিৰ ওচৰত নেগুৰ পেলাই দিছে সেয়ে মানুহে এটা বিকল্প চিন্তা কৰিবলৈ আৰম্ভ কৰিছে আৰু সেই বিকল্পটো এই দুহেজাৰ চৌবিছৰ নিৰ্বাচনৰ পিছতে বিৰ লাচি থানাই এটা বিকল্প দিবলৈ চেষ্টা কৰিব হয় আৰু আঞ্চলিক ৰাজনীতি শক্তিশালী কৰিবলৈ বিৰ লাচি থানাৰ প্ৰত্যেক সৈনিকে অহুপুৰুষাৰ্থ কৰিব হয় দল হিচাপে আপুনি কাক বিচাৰে যদি ক'ব বিচাৰোঁ দল হিচাপে মই এখন আঞ্চলিকতাবাদৰ চৰকাৰ হোৱাটো বিচাৰোঁ আৰু সৰু সৰু যিখিনি দল আছে সেই দলসমূহ বৰ্তমান সময়ত লগ হোৱাটো উচিত ৰাইজৰ দল জাতীয় পৰিষদ বি পি এফ আমি যদি সৰু সৰু দলবোৰ লগ হয় ভৱিষ্যতেও বিলাচি থানাই এক ৰাজনৈতিক এক মঞ্চ দিব অসমৰ জনগণক আৰু সেই হিচাপে আমি যদি চব এক লগ হৈ আমি ইলেকশ্যনটো খেলোঁ তেতিয়াহ'লে নিশ্চয়কৈ এদিন অসমত জাতীয়তাবাদৰ চৰকাৰ হ'ব হয় ইয়াৰ মাজতে ক'ব বিচাৰিম যি আপোনাৰ পৰা অলপ জানিব বিচাৰিম যে বৰ্তমান সময়ছোৱাত যি বি চি পিৰ প্ৰত্যেকজন ব্যক্তিয়ে কৈ আহিছে যে সত্তৰ বছৰে কংগ্ৰেছে যি ৰাজত্ব কৰিলে সেই তুলনাত তেওঁলোকে কিন্তু বৰ্তমানত বহুতখিনি কৰিছে আপুনি কি ক'ব বিচাৰে নাই সত্তৰ বছৰত কংগ্ৰেছৰ দীঘলীয়া শাসনকালত কংগ্ৰেছে বহুতো শিক্ষানুষ্ঠান বনাইছে কিন্তু এতিয়া যিবিলাক কথা হৈছে ৰাম মন্দিৰৰ কথা ওলাইছে এইবিলাকে আচলতে মানুহক যিবিলাক মানুহ ধৰ্মত অন্ধ সেই মানুহবিলাকক প্ৰভাৱিত কৰে কিন্তু যিবোৰ মানুহৰ প্ৰকৃতাৰ্থত ৰাজনীতিৰ প্ৰতি জ্ঞান আছে সমাজৰ প্ৰতি দায়বদ্ধতা আছে তেওঁলোকে কি বিচাৰিব তেওঁলোকে ভাল স্কুল বিচাৰিব তেওঁলোকে ভাল এখন আই আই টি বিচাৰিব তেওঁলোকে ভাল এখন হস্পিটেল বিচাৰিব কথাবোৰ এনেকুৱা উন্নয়নৰ নামত এতিয়া আদানী আম্বানীয়ে যেনেকৈ গোটেই সম্পদ আদানী আম্বানীক বিক্ৰী কৰি আছে এইটো উন্নতি নহয় আৰু অসমৰ যিখিনি মানুহে বিজেপি কৰি আছে মই সেই মানুহখিনিক আহ্বান জনাওঁ আমি যে হিন্দু বাংলাদেশীৰ বিৰুদ্ধে কৈছোঁ কাৰ বিপক্ষে যে আমি কৈ আছোঁ আচলতে অসুবিধাটো কেৱল মাত্ৰ বিল আছে থেনা নহয় এতিয়া কৰি থকা খিলঞ্জীয়া যিখিনি মানুহে বিজেপি কৰি আছে ভৱিষ্যতত তেওঁলোকৰ ল'ৰা ছোৱালীও চাকৰি খাবহি তেওঁলোকৰ ল'ৰা ছোৱালীও মাতি ল'বহি আমি কথাটো বিজেপি কংগ্ৰেছৰ উৰ্দ্ধত গৈ আমি কথাবোৰ চিন্তা কৰিব লাগিব যে বাংলাদেশী আহিলে কি প্ৰব্লেম হ'ব সেই কথাবিলাক মানুহে বুজি পোৱা নাই মানুহ বাৰশ টকাত বিক্ৰী হৈ গৈছে মানুহে অৰুণোদয় বাৰশ লাগে ৰেচন কাৰ্ড লাগে কিন্তু আমাৰ যে ভৱিষ্যত প্ৰজন্মৰ ইয়াত থাকিবলৈ মাটি নোহোৱা হ'ব আমাৰ সংস্থাপন নোহোৱা হ'ব আজি যিবোৰ ল'ৰা ছোৱালী বয়স চাৰি বছৰ পাঁচ বছৰ হৈছে যেতিয়া তেওঁলোকৰ বিছ পঁচিছ বছৰ হ'ব সেই সময়ত বাংলাদেশী উপদ্ৰপদ আমাৰ খিলঞ্জীয়া মানুহৰ থাকিবলৈ জাগা নোহোৱা হ'ব আৰু আমি এইটো কেতিয়াও নাই কোৱা যে অসমত মুছলমান বাংলাদেশী নাই মুছলমান বাংলাদেশীও আছে সেইটোৱে কৈছোঁ আমি বাংলাদেশী আগ্ৰাসনৰ বিৰুদ্ধে এখন শক্তিশালী সংগ্ৰাম কৰিব লাগিব এইটো বিজেপি কংগ্ৰেছ কৰি থাকিলে নহ'ব বিজেপি কংগ্ৰেছৰ ঊৰ্ধত গৈ জাতিৰ স্বাৰ্থত আমি কাম কৰিব লাগিব এতিয়া বিজেপি পতকালৈ ঘূৰি ফুৰাকিটাকো কাইলৈ বাংলাদেশী আহি পিটিবহি হয় হয় এতিয়া যি বিজেপি চৰকাৰ বিজেপি চৰকাৰে দেখা গৈছে বিভিন্ন যি কংগ্ৰেছে কৰি যোৱা অনুষ্ঠানসমূহ আছিলে সেইসমূহ তেওঁলোকে ব্যক্তিগত হিচাপে গতাই দিছে সেইখিনিৰ পৰা লাভ কি হৈছে ব্যক্তিগতকৰণে সদায় লোকচানেই কৰিব ব্যক্তিগতকৰণে ভাল কৰিব নোৱাৰে অৰ্থনৈতিক ব্যৱস্থাটো আমাৰ ভাঙি থানবান হৈ গৈছে আৰু ভাৰতৰ অৰ্থনীতিৰ প্ৰায় সত্তৰ শতাংশ ধন মাত্ৰ দহজন মানুহৰ হাতত আছে হয় সেয়েহে ধনী ধনী হৈ গৈ আছে দুখীয়া দুখীয়া হৈ গৈ আছে আৰু মানুহে যেতিয়ালৈকে ৰাজনীতিৰ উৰ্দ্ধত গৈ কথাবোৰ চিন্তা কৰিবলৈ নিশিকিব তেতিয়ালৈকে এখন সমাজৰ উন্নতি নহয় আৰু যেতিয়ালৈকে মানুহে নিজকে হিন্দু বা নিজকে মুছলমান বুলি ভাবি থাকিব তেতিয়ালৈকে এখন সমাজৰ উন্নতি নহয় হয় আমি ধৰ্মৰ উৰ্দ্ধত গৈ কাম কৰিব লাগিব আমি দলৰ উৰ্দ্ধত গৈ দেশখন জাতিটোৰ কাৰণে কাম কৰিব লাগিব বৰ্তমান সময়ছোৱাত দেখা গৈছে যি এইখন চৰকাৰৰ সময়ত যি আগৰ চৰকাৰৰ সময়ত ইমানখিনি অসুবিধা নাছিলে যি বস্তুৰ দামক লৈ ক'ব লাগিব যে দিনক দিনে দৰৱৰ দাম ইমান বাঢ়ি গৈ আছে বস্তুৰ দাম ইমান বাঢ়ি গৈ আছে সেই বিষয়লৈ আপুনি কি ক'ব কি কাৰণে বাঢ়িছে আগত কিয় বঢ়া নাই এতিয়া কিয় বাঢ়িছে হয় এইবিলাক সম্পূৰ্ণ তেওঁলোকে মই কৈছোঁ নহয় আমাৰ জি টি পি ডাউন হৈ গৈছে তেওঁলোকে অৰ্থনৈতিকভাৱে ভাৰতক সবল কৰিব পৰা নাই কেৱল মাত্ৰ ব্যক্তিকৰণক ব্যক্তিগতকৰণৰ যোগেদি অৰ্থনীতি সবল নহয় আৰু দাম বাঢ়িব আপোনালোকে চাব আৰু দাম বাঢ়িব আৰু যেতিয়ালৈকে আদানী আম্বানীয়ে দেশ চলাব আদানী আম্বানীৰ হাতত গোটেই অৰ্থনীতি থাকিব তেতিয়াহ'লে সাধাৰণ মানুহৰ কেনেকৈ উন্নতি হ'ব এতিয়া এটা ডাঙৰ ধৰ্মীয় মেৰুকৰণ কৰা হৈছে ধৰ্মীয় টুপি পিন্ধোৱা হৈছে মানুহক আৰু অসমত হিন্দী লবিৰ দপদপনি হৈছে হিন্দী লবিৰ চূড়ান্ত দপদপনি হৈছে আজি হিন্দী লবিৰ মানুহ এটাই অসমীয়া মানুহ এটাক চৰিয়াব পাৰে কিন্তু অসমীয়া মানুহ এটাই হিন্দী লবিৰ মানুহ এটাক চৰ এটা মাৰিলে লগে লগে জেলত ভৰাই দিব আজি কথাবিলাক এনেকুৱা হৈছে হিন্দী লবিৰ কাৰণে আইন নাই কেৱল মাত্ৰ আমাৰ খিলঞ্জীয়া মানুহখিনিৰ কাৰণে আইন আছে এতিয়া আকৌ ইলেকশ্যন আহিছে আকৌ জাতি মাটিৰ ভেটিৰ কথা ক'ব শৰাইঘাটৰ শেষ যুদ্ধৰ কথা ক'ব শৰাইঘাটৰ শেষ যুদ্ধখন বিজেপিয়ে ঘূৰিব নালাগে সেইখন আমি কৰিম বিলাচী থানাই কৰিব আৰু সেইখন সংগ্ৰামত ৰাষ্ট্ৰীয়তাবাদী শক্তিসমূহ পৰাস্ত হ'ব হয় যি আপোনালোকক ইয়াৰ আগতো দেখা গৈছিলে যি সক্ৰিয়ভাৱে আপোনালোকে কা আন্দোলন কৰিছিলে তে সেই বিষয় লৈ অকণমান আপোনাৰ পৰা জানিব বিচাৰিম যে কা আন্দোলনৰ সময়ত বহুতো যি বৰ্তমান তেওঁলোকে ভাল ভাল পদবী সোমাই আছে বিজেপিত তেওঁলোকেও কা আন্দোলনৰ সময়ত আহিছিলে আৰু তেওঁলোকে কিছু পৰিমাণে অকণমান লালচাট তেওঁলোকে আকৌ গৈছে তে সেইসকলক কি ক'ব বিচাৰিব আপুনি এইবিলাক জাতিদ্ৰোহী মানুহ জাতিদ্ৰোহী মানুহৰ লগত আমি আন্দোলন কৰাও নাছিলোঁ আৰু ভৱিষ্যতে আমি মানুহ চিনি পাওঁতো কোন জাতিদ্ৰোহী হয় কোনে ঠগিব বিকিব আমি জানো আজি আমি লুৰিণজ্যোতি গগৈৰ সত্তাটোক শ্ৰদ্ধা কৰোঁ আমি অখিল গগৈৰ সত্ৰাটোক শ্ৰদ্ধা কৰোঁ কিন্তু আমি দীপাংকৰ নাথ যে জাতিৰ গাদ্দাৰ ওলাব আমি এইটো আগতেই জানিছিলোঁ কথাবিলাকহেঁতে মই এতিয়া তপন গ কুমাৰ গগৈৰ বিষয় লৈ আপুনি কি ক'ব যি তেখেতে এতিয়ালৈকে প্ৰায় শাসনকালত আছেই আৰু যি অনাগত দিনতো যি ঊনৈছ তাৰিখে আকৌ হ'ব লগা হৈ আছে ইলেকশ্যন তেখেতৰ বিষয় লৈ আপুনি কি ক'ব তেওঁ কি কাৰণে বেয়া পাব চাওক কিছুমান সৰু সৰু উদাহৰণ তপন গগৈ ডাঙৰীয়াই ভৰিত দুখ পাইছিলে মই তেখেতৰ আশু আৰোগ্য কামনা কৰিছোঁ হয় অতি শীঘ্ৰে তেওঁ আৰোগ্য হওক কিন্তু তেওঁ ভৰিটো ইয়াত চিকিৎসা কৰাবলৈ এখন চিকিৎসালয়ৰ অভাৱ হয় তেওঁ দেলহি যাবলগীয়া হৈছে চিকিৎসা কৰাবলৈ দেলহী নে ক'ত বাহিৰলৈ গৈছে অসমৰ চিকিৎসা খণ্ডৰ এইটো অৱস্থা হয় এজন এম পিয়ে ইয়াত ভৰিটো ঠিক কৰাব নোৱাৰিলে সাধাৰণ মানুহৰ ইয়াত কি হ'ব আপোনালোকে কথাবিলাক চিন্তা কৰিব লাগিব অসমৰ জনগণে যোৰহাট লোকসভা সমষ্টিৰ ৰাইজে চিন্তা কৰিব লাগিব এজন এম পিয়ে এনেকুৱা এখন হস্পিটেল বনাব নোৱাৰিলে যিখন হস্পিটেলত তেখেতৰ ভৰিটো ঠিক হয় আৰু বৰ্তমান সময়ততো যি কৈছে তেখেতলোকে যে বহুকেইখন মহাবিদ্যালয়ৰ পৰা আদি কৰি বিশ্ববিদ্যালয় আৰু লগতে মেডিকেল কলেজ বহুতখিনি তেওঁলোকে কৰি আছে তেওঁলোকৰ যদি এম এল এজনেই যদি আপুনি কৈছে যে ভৰি এখন ঠিক কৰিব নোৱাৰিলে তেতিয়াহ'লে তেওঁলোকে ক'ত খুলিলে আপুনি কি ক'ব বিচাৰে সেইটোৱেতো কৈছোঁ আমাৰ স্বাস্থ্যখণ্ডৰ কি ভয়ানক ৰূপ চব আমাৰ শিক্ষা খণ্ডৰ কি ভয়ানক অৱস্থা আমাৰ স্কুলবিলাকলৈ আপুনি সোমাই যাবচোন কি অৱস্থা হৈছে আৰু এতিয়া অসমীয়া ভাষাৰ শৰাশ পতাৰ তেওঁলোকে চিন্তা কৰিছে এইবোৰৰ বিৰুদ্ধে আমাৰ মানুহ সজাগ হ'ব লাগে আৰু আমি কথাখিনি কোৱাতো ক'ব পাৰোঁ কিন্তু এটা কথা স্পষ্ট ৰাইজ সজাগ হ'ব লাগিব আজি বাৰশ টকা দিছে প্ৰতিমাহে চিলিণ্ডাৰৰ দাম কিমান হৈছে চৈধ্যশ টকা হৈছে হয় মিঠাতেলৰ দাম কিমান হৈছেগৈ লিটাৰ দুশ টকাৰ ওপৰ হৈছে আৰু সেই বাৰশ টকাটোৰ কাৰণে মানুহ বলীয়া হৈ থাকিলে নহ'ব নহয় আমি এনেকুৱা এখন সমাজ গঢ়িব লাগিব যাতে এনেকুৱা এটা অৰ্থনৈতিক ব্যৱস্থা গঢ়িব লাগিব যাতে বিজেপি কংগ্ৰেছ বা কোনো ৰাজনৈতিক দলৰ পইচাত আমি চলিবলগীয়া নহয় আমি আত্মনিৰ্ভৰশীল এখন অসম বনাব লাগিব লোকৰ দানত চলি থাকিলেতো নহ'ব এতিয়া মানুহে খেতি নকৰা হৈছে চাউল দি দিছে আজি ইমান এইবিলাক সৰু সুৰাকৈ পইচাবোৰ দি মানুহক এলেহুৱা কৰিছে কৰ্ম সংস্কৃতিৰ পৰা মানুহ বিৰত হৈছে আঁতৰি গৈছে কৰ্ম সংস্কৃতিৰ পৰা আৰু এইটো সমাজৰ বাবে খুব অশুভ লক্ষণ দুহেজাৰ চৌব্বিছত যি লোকসভা ইলেকশ্যন আহি আছে কি ক'ব বিচাৰে ৰাইজক আপুনি চাওক যিহেতু মই জাতীয়তাবাদী মানুহ মই ৰাইজক বিভেক ভোট দিবলৈ আহ্বান জনাম আমাৰ ডিব্ৰুগড় লোকসভা সমষ্টিক লুৰিণজ্যোতি গগৈক ভোট দিবলৈ আহ্বান জনাইছোঁ যিহেতু তেওঁ আঞ্চলিকতাবাদী শক্তিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছে মই লুৰিণজ্যোতি গগৈক ভোট দিবলৈ মুকলিকৈ আহ্বান জনাইছোঁ হয় আপোনাৰ আহ্বানক সকলোৱে সঁহাৰি জনাব বুলি আমাৰ আশা থাকিলে আমিও আশা ৰাখিছোঁ হয় এজন সকলো জাতীয়তাবাদী মানুহে লুৰিণজ্যোতি গগৈ হয় আৰু লুইণ্ডাৰো পইচা পাতি ইমান নাই তেখেতক অলপ আৰ্থিকভাৱে সকলোকে সহায় কৰিবলৈ মই অনুৰোধ জনাইছোঁ হয় খুব যুঁজাৰু মানুহ কাৰণে ইলেকশ্যনটো খেলিছে আৰু লুৰিণজ্যোতি গগৈক সেইবাবে মই ধন্যবাদ আৰু লুৰিণজ্যোতি গগৈলৈ শুভেচ্ছা আছে মই কাইলৈ বা পৰহিলৈ লুইণ্ডাৰ ওচৰলৈ যাম হয় এতিয়া এই কথাৰ মাজেৰে আৰু অকণমান আপোনাৰ পৰা জানিব বিচাৰিম যে ইয়াৰ আগতো বিজেপি চৰকাৰ যেতিয়া নাছিলে তেওঁলোকেতো এনেকুৱা ধৰণৰ কথাসমূহ কৈ কৈয়ে তেওঁলোকে গাদিলৈ আহিলে এতিয়া যিসকলে আকৌ যাব সেইসকলেও গৈ আকৌ একে হ'ব নেকি আপুনি কি ক'ব বিচাৰে একে নোহোৱাটো বিচাৰোঁ আমি আমি একে নোহোৱাটো বিচাৰোঁ আৰু কথাটো হৈছে কি দেশপ্ৰেম থকা মানুহে জাতিক নথগে আৰু হয় দেশ প্ৰেম নথকা মানুহে জাতিক ঠগিব আৰু সাহসী মানুহে জাতিক নথগে ভয়াতোৰ মানুহে দিল্লীৰ কথাত উঠা বহা কৰে সেইকাৰণে সাহসী মানুহ দিল্লীলৈ যাব লাগে ভয়াতুৰ মানুহ দিল্লীলৈ গ'লে জাতিৰ লষ্ট অসমৰ লস্ত সেইকাৰণে সাহসী হ'ব লাগে হয় মানে যি মানুহে যি মানুহে আত্মসন্মান নাই যি মানুহে প্ৰতিবাদ কৰিব নোৱাৰে অসমত কাখন জাপি দিছে অসমৰ এটা এম এল এটা সাংসদে গৌৰৱ গগৈ বাদে কোনো তাত প্ৰতিবাদ নকৰিলে প্ৰতিবাদ কৰিব লাগিব সংগ্ৰামত জিকক সাৰক প্ৰতিবাদ কৰিব লাগিব আৰু ইয়াৰ মাজতে শিৱসাগৰৰ যিজন এম এল এ অখিল গগৈ ডাঙৰীয়া তেখেতৰ বিষয় লৈ অকণমান আপোনাৰ পৰা জানিব বিচাৰিম যে বহুলোকে বৰ্তমানলৈকে কৈ আছে যে তেখেতে বোলে বিজেপিৰ ইপিঠি সিপিঠি আপুনি কি ক'ব বিচাৰে মই নাভাবোঁ সেইটো হয় কিন্তু কথাটো হৈছে তেখেত দুহেজাৰ একৈছত ইয়াত এম এল এ হৈছে বিৰ লাচি থানাৰ সম্পূৰ্ণ সমৰ্থনত হৈছে আৰু বিল লাচি থানাই তেখেতক সাতাৱন্ন আঠাৱন্ন হাজাৰ ভোট দিয়াই আমি জয়যুক্ত কৰাইছোঁ এতিয়া তেওঁ গৌৰৱক কিমান ভোট দিয়াব পাৰে সেইটো তেওঁৰ জনপ্ৰিয়তা তেওঁৰ কামৰ ওপৰত মানুহে গৌৰৱক ভোট দিব শিৱসাগৰ সমষ্টিত হয় আৰু শিৱসাগৰ সমষ্টিত যি নিজৰ সমষ্টি সেইকাৰণে অকণমান ক'ব বিচাৰিছোঁ বিশেষকৈ যিজন আমাৰ এম এল এ তেখেতে বৰ্তমানলৈকে কি কি কাম কৰিলে আপুনি কি ক'ব বিচাৰে যি ঠিকে আছে বিৰোধী এজন এম এল এ হিচাপে যিখিনি কৰিছে সেইখিনি বিৰোধী এম এল এ হিচাপে ঠিক আছে যিহেতু তেওঁ শাসনত নাই আজি শাসনত থকা এজন মানুহে বেছিকৈ কাম কৰিব পাৰে বিৰোধীত থকাজনে কম কৰিব পাৰে তাৰ মাজতো তেওঁ যিখিনি কৰিছে সেইখিনি ঠিকে আছে বুলি মই ভাবোঁ হয় মানুহে বুজি পাব লাগিব কাৰণ তেওঁ বিৰোধীত আছে আজি শাসনত থকা বিজেপি বিধায়কে তাই বেছি কাম কৰিব পাৰিব হয় কাইলৈ যদি ৰাইজৰ দলৰ চৰকাৰ হয় যদি বিজেপি অপজিশ্যনত থাকে বিজেপি এম এলটোৱে কম কাম কৰিব পাৰিব কথাটো সেইটোৱে আৰু হয় এতিয়া এই কথা এটা উঠোৱাৰ কাৰণে এটাই যি আপুনি শেষত উত্তৰটো দিলে যে শাসকীয় দলত থকা ব্যক্তিজনে বেছি কাম কৰিব পাৰিব তে ইয়াৰ দ্বাৰা বিজেপিয়ে এটা প্লাছ পইণ্ট লৈছে বা অন্য চৰকাৰেও এটা প্লাছ পইণ্ট ল'ব যে এইজন ব্যক্তিক যদি আমি জিকাওঁ আমাৰ কি লাভ হ'ব কাৰণ তেখেতকতো ওপৰৰ পৰা পইচাটো ৰিলিজ কৰি নিদিবই কাৰণ তেওঁ বিৰোধীৰ তে সেই বিষয় লৈ আপুনি কি ক'ব এনেকুৱা কথা নাই কথাটো হৈছে যিটো ফাণ্ড আহে এম এল এ এম পিৰ যিটো ফাণ্ড আহে সেইটো কোনো চৰকাৰৰ লগত কথা নাই সেইটো চবেই দিবই লাগিবতো আৰু সেইটোতো বহুত কাম কৰিব পাৰে কথাটো হৈছে আমাৰ সমস্যাখিনি দিল্লীয়ে গম পাব লাগিব আৰু দিল্লীয়ে আমাৰ সমস্যাবোৰ গম পায়ো আমাৰ আজিলৈকে জনজাতিকৰণৰ বিষয়টো সদায় ইলেকশ্যনৰ আগত জনজাতিকৰণ কৰিমগৈ ইলেকশ্যনৰ পিছদিনা বা জনজাতিকৰণৰ কথা নাহে এইবিলাক বিষয় আমি চালি জাৰি চাবলৈ হ'ল আমাৰ ভূমি অধিকাৰ নাই আমাৰ ৰাজনৈতিক অধিকাৰ নাই আজি তিনিচুকীয়াত আজি মৰাণ মানুহ এজন মট মটক সম্প্ৰদায়ৰ মানুহ এজন তাত এম এল এ হ'ব নোৱাৰে গোটেই বিহাৰৰ পৰা আহি মানুহে তিনিচুকীয়া এখন দখল কৰিলে কিমান দুখৰ কথা ছেকেণ্ড বিহাৰ বুলিও কোৱা হয় তিনিচুকীয়া সেইটোৱেতো কিমান দুখৰ কথা এতিয়া ডিব্ৰুগড় সমষ্টিত আৰু দহ বছৰ পিছত অসমীয়া মানুহ জিকিব নোৱাৰে হিন্দু বাংলাদেশী জিকিব এটা নামনি অসমত মুছলমান মূলৰ বাংলাদেশীবিলাক জিকে তাত এজন খিলঞ্জীয়া অসমীয়া মানুহ খিলঞ্জীয়া মুছলমান মানুহবোৰে জিকিব নোৱাৰে অধিকাৰবোৰ আমাৰ পৰা সেনেকৈ হেৰাইছে সেইকাৰণে এই প্ৰৱজনৰ বিৰুদ্ধে আমি অন্ততঃ ইণ্টাৰনেল পাৰ্মিটৰ এটা যদি ব্যৱস্থা হয় আমাৰ ভূমি অধিকাৰটো দিয়ে আমাৰ জাতিৰ খিলঞ্জীয়াৰ সংজ্ঞাটো দিয়ে আজি কাৰ্বি আংলঙত কি অৱস্থা কাৰ্বি মানুহসকলক বিহাৰী মানুহে তাত মাৰিব লৈছে সেইদিনা আমালৈ ফোন আহিছে সকলোতে আমি লাঞ্চিত বঞ্চিত কিন্তু এতিয়াও শেষ সময় শেষকণ সময় আছে যদি আমি একত্ৰিত হওঁ জাতিটো ঐক্যবদ্ধভাৱে নিজৰ অধিকাৰখিনি দিল্লীৰ পৰা আজৰি আনিব পাৰিলে জাতি বাচিব এই যি জাতীয়তাবাদা হিচাপে যি শৃংখল চলিহাদাৰ যিখিনি মন্তব্য যিখিনি কথা তেখেতৰ যি মনোভাৱ তেখেতে ক'লে আৰু অকণমান পাতিম তাৰপিছতে আমি ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰিম আপুনি বিজেপি চৰকাৰৰ বিষয় লৈ কি ক'ব বিচাৰিব বিজেপি এতিয়ালৈকে একো কাম কৰাই নাই নেকি নে কৰিছে আৰু যদি কৰিছে ভাল কাম কি ক'ব আৰু বেয়া কাম কি ক'ব না চাওক ভাল বেয়াটো কথা নাহে কথাটো হৈছে যিখিনি কাম কৰিছে তাৰ পৰা জাতিটো কিমান উপকৃত হৈছে এতিয়া জল জীৱনত ঘৰে ঘৰে পানী দিছে ভাল কথা আপুনি জল জীৱনৰ ঠিকাদাৰবোৰ চাওক নব্বৈ শতাংশ মাৰোৱাৰী হয় আমাৰতো খিলঞ্জীয়া ল'ৰা এটাই তাত পইচা পোৱা নাই হয় এতিয়া কামবিলাক পেকেজ কৰি দিছে আগতে দহ লাখ পোন্ধৰ লাখৰ ৰাস্তাৰ কাম থাকে এতিয়া দহ কোটি বাৰ কোটি কৰি দিছে এতিয়া খিলঞ্জীয়া ল'ৰা এটাই কৰিব নোৱাৰে বাহিৰৰ পৰা মাৰোৱাৰী পাৰ্টি আনি পেলাই কৰিব লাগে আল্টিমেটলি আমাৰ পইচাটো গৈছে ক'ত পইচাটো ৰাজস্থানহে গৈছে সেইটো হয় আৰু ডেভলপমেণ্টটো হ'লে সামগ্ৰিক ডেভলপমেণ্ট হ'ব লাগিব ইয়াৰ মাজতে আৰু এটা কথা ক'ব বিচাৰি যি আপুনি এটা ৱৰ্ড যি তাত লগালে মাৰোৱাৰী মাৰোৱাৰী যি বহু এতিয়া মাৰোৱাৰী সম্প্ৰদায়ৰ যিখিনি লোক তেওঁলোকে কিছু ক্ষেত্ৰত অকণমান বেয়া পায় কাৰণ হৈছে এয়াই যে তেওঁলোকে কয় আমি কি অসমীয়া নহয় নেকি তেওঁলোকে কয় যে আমি কি অসমৰ কাৰণে কৰা নাই নেকি তেওঁলোকে কয় আমি যেতিয়া চান্দা দিব লাগে তেতিয়া আমি ভাল আমি যেতিয়া কিবা এটা নিজে খুজিব যাওঁ তেতিয়া আমি বেয়া কি ক'ব সেই বিষয়ে আপুনি চাওক ইয়াত আহিছে ৰাজস্থানৰ পৰা ইয়াত আহি ব্যৱসায় কৰিছে আমাৰ তাত আপত্তি নাই কিন্তু সমাজ জীৱনত জাতীয় জীৱনত সিহঁতৰ কি অৱদান আছে কা আন্দোলনৰ সময়ত এজন অনা অসমীয়া মানুহ ওলাই আহিলে যে আমাৰ সহুদৰ খিলঞ্জীয়া মানুহখিনি বিপদত পৰিছে আমি ওলাই আহোঁ এতিয়া চাব ইয়াত চৰিতা তছনিৱাল বুলি ছোৱালী এজনী মাৰ্ডাৰ হৈছিলে মাৰোৱাৰী সম্প্ৰদায়ৰ ছোৱালী এজনী ডিব্ৰুগড় মেডিকেল কলেজত হয় আমি সকলো দল সংগঠন ওলাই আহিলোঁ প্ৰতিবাদত চৰিতা তছনিৱালৰ মাক বাপেকৰ বাজে এজন মাৰোৱাৰী মানুহ ওলাই নাহিলে দোকানখন বন্ধ কৰি এক ঘণ্টাৰ কাৰণে দোকানখন বন্ধ কৰি নিজৰ সম্প্ৰদায়ৰ ছোৱালীজনীৰ কাৰণে ৰাস্তালৈ ওলাই নাহিল হয় সেই মানুহখিনি আমাক দেশ প্ৰেমৰ কথা শিকাব নালাগে জাতি প্ৰেমৰ কথা যদি তোমালোকক অসমীয়া বা খিলঞ্জীয়া বুলি কয় খিলঞ্জীয়াটো নহয় যদি অসমীয়া বুলি ক'ব লাগে তোমালোক নামঘৰলৈ যোৱা মন্দিৰ এৰা তোমালোক আমাৰ সত্ৰলৈ যোৱা তোমালোকে ধুতি পিন্ধিব লোৱা তোমালোকে নিজৰ সংস্কৃতিটো আমাৰ লগত বিলীন কৰি দিয়া তেতিয়া আমি তোমালোকক অসমীয়া বুলি ক'ম আমি কৈছোঁ নহয় জ্যোতিপ্ৰসাদ ডাঙৰবিলাক শ্ৰেষ্ঠ অসমীয়া বুলি কোৱা নাই জানো হয় কৈছোঁ যোনে আমাৰ ভাষা সংস্কৃতিৰ লগত বিলীন হৈছে আমি অসমীয়া জাতিয়ে কেতিয়াও আঁকোৱালি লোৱাত কুণ্ঠাবোধ কৰা নাই হয় সিহঁতেহে আমাক আঁকোৱালি লোৱা নাই এতিয়া নাইণ্টিন ছিক্সটি টুত যেতিয়া চীনে আক্ৰমণ কৰিলে চব পলাই ৰাজস্থান পালেগৈ ফেঞ্চি বজাৰ খালী হয় হা আমাৰতো অসমীয়া মানুহ প পলাই ক'ত যাব আমিতো ইয়াতে যুঁজিছিলোঁ চীনৰ লগত ফেঞ্চি বজাৰ খালী শিৱসাগৰ গোটেই মাৰুৱাৰীৰ প্ৰতি খালী চব পলাই গৈ ৰাজস্থান পালে জাতি বিপদৰ সময়ততো সিহঁতিক পলায় পতং দিব আৰু ইয়াত পইচা ঘটিবলৈ ঠিক আহিব ইতিহাস আছেতো আমি সেইটোৱে কওঁ যে অনা অসমীয়া মানুহবোৰৰ দুখন দুখন জেগা আছে থাকিবলৈ আমাৰ এখনেই আছে কিন্তু আমাৰ মানুহে কথা নুবুজে আমাৰ মানুহখিনিক বুজাই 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 আমি পোৱাগৈ নাই ঠিক আছে শেষৰ বাৰ যি আপোনাৰ পিতৃৰ এক যি শ্লোগান সেই শ্লোগানেৰে আমি শেষ কৰিব বিচাৰিম এই অনুষ্ঠানটি অকণমান ক'বৰ বাবে অনুৰোধ জনাইছোঁ হ'ব পাৰোঁ দুখীয়া আমি কাৰো গোলাম নহয় আঁঠুকাঢ়ি অধিকাৰ খোজা আমাৰ নিয়ম নহয় হয় যি যথেষ্টখিনি তেখেতৰ লগত কথা পাতিলোঁ সঁচাই আপোনাৰ লগত কথা পাতি যথেষ্টখিনি ভাল লাগিলে আৰু এই যি ভিডিঅ'ৰ মাজেৰে আমি যিখিনি কথা পাতিলোঁ এই আকৌ এবাৰ কৈছোঁ যে আমি নকওঁ এই মাধ্যমৰ যোগেদি যে কাক ভোট দিব আপোনালোকে এই কথাৰ মাজেৰে গম পাই যাব লাগিব যে কাক ভোট দিলে আমি ভাল হ'ব পুনৰবাৰ আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু পুনৰবাৰ আপোনাক লগ পোৱাৰ আশাৰে আজিৰ এই ভিডিঅ'টো আমি ইমানখিনিতে সমাপ্ত কৰিছোঁ ধন্যবাদ ধন্যবাদ নমস্কাৰ নমস্কাৰ